নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ সোমবাৰে বিয়লি পৰা দুপৰ নিশালৈ অভাৱনীয় পৰিবেশৰ সন্মুখীন হল মহানগৰবাসী বিয়লি তিনিমান বজাৰ পৰা প্ৰায় ডেৰ দুই ঘণ্টা ধৰি হোৱা এজাক ধাৰাসাৰ বৰষুণৰ ফলত হোৱা ভয়ংকৰ কৃত্ৰিম বানত দুপৰ নিশালৈকে মহানগৰীৰ ৰাজপথত তীব্ৰ যানজঁটৰ সৃষ্টি হয় 11-12 ঘণ্টা পৰ্যন্ত ৰাজপথতে আবদ্ধ হৈ থাকিবলগীয়া হল হাজাৰ হাজাৰ বাহন বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ গল স্মাৰ্ট গুৱাহাটী আনহাতে মঙলবাৰেও মহানগৰীৰ বহু অঞ্চলত কমা নাই এতিয়াও কৃত্ৰিম বান ৰুক্মিণীগাঁও হাতীগাঁও বেলতলা পাঞ্জাবাৰী আদি অঞ্চলত এতিয়াও আছে একঁকাল পৰ্যন্ত পানী মহানগৰবাসীৰ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱা সময়ত দেখা দেখি নাই কথাৰ ফুলজাৰি মৰা মৃগেন শৰণীয়াৰ আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলজাৰি মৰা অশোক সিংহলৰ নাই কোনো খবৰ এতিয়ালৈকে জনতাৰ দুৰ্দশাৰ বুজ লবলৈ ওলাই আহিবলৈ সাহস হোৱা নাই মন্ত্ৰী অশোক সিংহল মেয়ৰ মৃগেন শৰণীয়াৰ আনহাতে যানজঁটত ৰোধ কৰা চূড়ান্তভাৱে ব্যৰ্থ হৈছে মহানগৰী যান বাহন আৰক্ষীৰ লগতে প্ৰশাসনো ইফালে গুৱাহাটী কৃত্ৰিম বান ৰোধৰ বাবে শিল হাপত চলাইছিল উচ্ছেদ অভিযান কিন্তু এই উচ্ছেদ কৰিও যেন সফল নহল গুৱাহাটী মহানগৰ মঙলবাৰে গুৱাহাটী মহানগৰীত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছে নিৰ্দেশনা কৃত্ৰিম বানৰ বাবে বন্ধ ঘোষণা সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় গুৱাহাটী পৌৰ নিগম এলেকাত বন্ধ সকলো শিক্ষানুষ্ঠান ভয়ংকৰ দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে লৈছে এই সিদ্ধান্ত ৰুক্মিণীগাঁৱত প্ৰতিবাদত নামিল বানাক্ৰান্ত পানীৰ মাজত ৰাজপথত প্ৰতিবাদ কৰিছে একাংশ লোকে কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰা চৰকাৰ প্ৰশাসনক তীব্ৰ কটাক্ষ হাতে হাতে বেনাৰ পেষ্টাৰ পোষ্টাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে ৰুক্মিণীগাঁওবাসীয়ে কৃত্ৰিম বানৰ বাবে ৰুক্মিণীগাঁৱত দুঘণ্টা ধৰি পানীত আবদ্ধ হৈ থাকিবলগীয়া হল গৰ্ভৱতী মহিলা সাংবাদিকৰ তৎপৰতাত ৰাবাৰ বটত হস্পিটেলত প্ৰেৰণ কৰা হৈছে মহিলাগৰাকীক উত্তেজিত লোকে ৰুক্মিণীগাঁৱৰ পৰা খেদি পঠিয়ালে কৃত্ৰিম বানত আবদ্ধ ৰুক্মিণীগাঁৱত সাহায্য বিতৰণ মঙলবাৰে পুৱা বানত আবদ্ধ আৱাসিক লোকসকলক মাজত উদ্ধাৰকাৰী দলে ৰাবাৰ বটেৰে বিস্কিট আৰু খোৱা পানী বিতৰণ কৰিছে এজাক বৰষুণতে বুৰ গৈছে সাতগাঁও আৰক্ষী থানা সোমবাৰে বিয়লি ভাগত অহা বৰষুণজাকে বুৰাই পেলালে সাতগাঁও থানাৰ চৌহদ আনকি থানালৈ অহাৰ ঘাই পথতো একাঠ পৰ্যন্ত কৃত্ৰিম পানী আৰু ফলত এতিয়া কৃত্ৰিম বানৰ ফলতে থানাখনৰ স্বাভাৱিক কাম কাজো স্থবিৰ হৈ পৰিছে গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে মেঘালয়ক দোষাৰোপ কৰিছে গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহালে কৃত্ৰিম বানত গুৱাহাটীবাসীক কম্বকাই থকাৰ সময়তে নিজৰ সমষ্টিত ভৱন উদ্বোধন কৰাতে ব্যস্ত অশোক সিংহাল গুৱাহাটী কৃত্ৰিম বানক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া গুৱাহাটীত যি কৃত্ৰিম বান হৈছে অসমৰ ইতিহাসত সৰ্ববৃহৎ কৃত্ৰিম বানপানী এইবাৰ কৃত্ৰিম বানপানীৰ ক্ষেত্ৰত বিশ্ব ৰেকৰ্ড কৰিছে কৃত্ৰিম বানে মুখ্যমন্ত্ৰীৰ নাম বিশ্বত খোদিত কৰিছে বুলি কটাক্ষ কৰিছে অখিল গগৈ মঙলবাৰে পেৰিছ অলিম্পিকৰ খেলপথাৰত নামিব ভাৰতৰ গোল্ডেন বয় নীৰজ চোপ্ৰাই পুৰুষৰ জেভলিন থ্ৰ'ৰ গ্ৰুপ বি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব নীৰজ চোপ্ৰাই টকিঅ' অলিম্পিকত জেভলিনত সোণৰ পদক লাভ কৰিছিল নীৰজে ইতিহাস ৰচিবলৈ সাজু হৈছে ভাৰতীয় হকী দল মঙলবাৰে পেৰিছ অলিম্পিকত হকীৰ ছেমি ফাইনেল খেলিব ভাৰতে জাৰ্মানীৰ বিৰুদ্ধে যুঁজিব ভাৰতৰ পুৰুষৰ হকী দলটোৱে বাংলাদেশৰ পৰিস্থিতিক লৈ ভাৰত চৰকাৰৰ বৈঠক মঙলবাৰে অনুষ্ঠিত হোৱা বৈঠকত উপস্থিত থাকে বিদেশ মন্ত্ৰী এছ জয়শংকৰ গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বিৰোধী দলপতি ৰাহুল গান্ধীও উপস্থিত থাকে বৈঠকত বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ কৰে আলোচনা মঙলবাৰে অনুষ্ঠিত সৰ্বদলীয় বৈঠকত বিদেশ মন্ত্ৰী এছ জয়শংকৰে প্ৰকাশ কৰা অনুসৰি বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাক সহায়ৰ আশ্বাস দিছে ভাৰত চৰকাৰে শ্বেইখ হাছিনাক ভৱিষ্যতৰ কৰ্মপন্থা নিৰ্ধাৰণ কৰাৰ বাবেও ভাৰতে আহ্বান জনাইছে শ্বেইখ হাছিনাক বাংলাদেশত থকা প্ৰায় 10,000ৰো অধিক ভাৰতীয় ছাত্ৰৰ নিৰাপত্তা সুনিশ্চিতিৰ আহ্বান বাংলাদেশৰ সেনাক লৈ এই আহ্বান জনাইছে ভাৰত চৰকাৰে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাৰ ভাৰতত আশ্ৰয় তৎকালীনভাৱে ভাৰতীয় পলায়ন কৰা শ্বেইখ হাছিনাক আশ্ৰয় দিছে ভাৰতে গাজিয়াবাদৰ হিন্দন বিমান ঘাটিতে আশ্ৰয় লৈ আছে শ্বেইখ হাছিনাই ভাৰতত উপস্থিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে সাক্ষাৎ কৰে শ্বেইখ হাছিনাক ভাৰতে শ্বেইখ হাছিনাক অস্থায়ীভাৱেহে আশ্ৰয় প্ৰদান কৰাৰ কথা জানিব পৰা গৈছে কিছুদিন ভাৰতত থকাৰ পিছতে লণ্ডনলৈ যাব শ্বেইখ হাছিনা লণ্ডনত আশ্ৰয় বিচাৰিব বুলি জানিবলৈ দিছে শ্বেইখ হাছিনাই ইফালে বাংলাদেশৰ পৰা সেনাৰ হেলিকপ্টাৰে ভাৰতত উপস্থিত হোৱাৰ পিছতেই শ্বেইখ হাছিনাক নিশাটো হিন্দন বিমান ঘাটিৰ গেষ্ট হাউচতে ৰখা হয় বাংলাদেশৰ বৃহৎ গণ অভ্যুত্থানৰ পাছতেই প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাৰ বাসগৃহত সেনাৰ অভিযান সোমবাৰে নিশাৰ ভাগত সেনাই চমজি লয় শ্বেইখ হাছিনাৰ বাসভৱন সেনাৰ অভিযানত গণভৱনৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ আমেৰিকান ডলাৰ বাংলাদেশ সেনাৰ দলে আধা পুৰা অৱস্থাত উদ্ধাৰ কৰে কেইবা হাজাৰ আমেৰিকান ডলাৰ সন্দেহ কৰা হৈছে অবৈধভাৱে শ্বেইখ হাছিনাই মজুত কৰি ৰাখিছিল এই ডলাৰখিনি সমান্তৰালকৈ বৃহৎ পৰিমাণৰ বাংলাদেশী মুদ্ৰা টকাও উদ্ধাৰ হৈছে গণভৱনৰ পৰা দেশ এৰাৰ পূৰ্বে জ্বলাই থৈ গৈছে বৃহৎ পৰিমাণৰ মুদ্ৰা
বাংলাদেশত হোৱা গণ অভ্যুৎখানত সংখ্যালঘু হিন্দুসকলৰ ওপৰতো পৰিছে এটা প্ৰভাৱ একাংশ উগ্ৰ প্ৰতিবাদকাৰীয়ে হিন্দু লোকৰ বাসগৃহত আক্ৰমণ কৰিছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপুৰ চিতাংগ আদি থকা হিন্দু মন্দিৰত দুৰ্বৃত্তই দিনৰ ভাগতে আক্ৰমণ কৰাৰ পিছতে নিশাৰ ভাগত পহৰাৰ ব্যৱস্থা কৰে একাংশ স্থানীয় লোকে ঢাকেশ্বৰী হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মিছন শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিশাৰ ভাগত পহৰা দিয়ে বাংলাদেশৰ ছাত্ৰ সমাজৰ দলে সোমবাৰে বিয়লিৰ পৰা নিশাৰ ভাগলৈকে কোনো কোনো ঠাইত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে একাংশ হিন্দু লোক বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলৰ সুৰক্ষাৰ বাবে মুকলি কৰিছে হেল্পলাইন নম্বৰ যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ মুখামুখি হলে পোনপটীয়াকৈ সেনাক জনাব পাৰিব বাংলাদেশৰ তদানীন্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই পদত্যাগ কৰাৰ পিছতে সৃষ্টি হৈছে আনন্দমুখৰ পৰিৱেশৰ তাৰ মাজতে একাংশ বিক্ষোভকাৰীয়ে হিংসাত্মক কাৰ্যৰ আশ্ৰয় লৈছে বাংলাদেশৰ প্ৰাক্তন ক্ৰিকেট অধিনায়ক তথা আৱামী লীগৰ সাংসদ মশ্ৰফে মুৰ্তাজৰ বাসভৱনত অগ্নিসংযোগ কৰিছে চলিত বৰ্ষত অনুষ্ঠিত বাংলাদেশৰ সাধাৰণ নিৰ্বাচনত প্ৰাক্তন অধিনায়ক মশ্ৰফে মুৰ্তাজা দ্বিতীয়বাৰৰ বাবে সাংসদ হিচাপে নিৰ্বাচিত হৈছিল আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ পিছতে 2018 চনত আৱামী লীগত যোগদান কৰিছিল মশ্ৰফে পৰৱৰ্তী সময়ত দুই নম্বৰ নাৰাইল লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল একেদৰে আৱামী লীগৰ কাৰ্যালয়সমূহতো প্ৰতিবাদকাৰীয়ে অগ্নিসংযোগ কৰে সোমবাৰে আৱামী লীগৰ ৰাষ্ট্ৰীয় সভাপতি সুভাষ চন্দ্ৰ বসু ঘৰ ভাঙি তছনছ কৰিছে প্ৰতিবাদকাৰীয়ে শ্বেখ হাসিনা পদত্যাগ কৰাৰ পিছতে জিলা কাৰাগাৰৰ পৰা পলাইছে 500 কয়দী চৰকাৰৰ বিৰোধী প্ৰতিবাদ সামৰণি পৰাৰ লগে লগে সোমবাৰে বাংলাদেশৰ শ্বেৰপুৰ জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিছে 500 কয়দীয়ে শ্বেখ হাসিনা পলায়নৰ পিছতে বাংলাদেশত গঠন হ'ব অন্তৱৰ্তীকালীন চৰকাৰ ইতিমধ্যে বাংলাদেশ ছাত্ৰলীগৰ নেতৃত্ব অন্তৱৰ্তীকালীন চৰকাৰৰ ৰূপৰেখা প্ৰস্তুত কৰিছে বাংলাদেশত অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে নবেল বঁটা বিজয়ী ডক্টৰ মহম্মদ ইউনুছৰ নাম প্ৰস্তাৱ কৰিছে আন্দোলনকাৰী ছাত্ৰ সংগঠনে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক নাছিৰ ইছলামে প্ৰকাশ কৰিছে এই কথা ডক্টৰ মহম্মদ ইউনুছৰ নেতৃত্বত আগন্তুক অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি দিছে ডক্টৰ মহম্মদ ইউনুছে উল্লেখযোগ্য যে দেশখনৰ সেনাই চৰকাৰৰ দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনাৰ চৰকাৰখনক সমৰ্থন কৰা নাই বাংলাদেশ গণ অভ্যুত্থানৰ আঁৰত পাকিস্তানী কট্টৰ ইছলামী সংগঠন জড়িত থকাৰ সন্দেহ কৰা হৈছে দেশখনৰ চৰকাৰী চাকৰিত আসন সংৰক্ষণক লৈ আৰম্ভ হোৱা ছাত্ৰ আন্দোলনক উদগনি যোগাইছিল পাকিস্তানপন্থী কট্টৰ ইছলামী সংগঠনে এই কথা সন্দেহ প্ৰকাশ কৰিছে দেশখনৰ একাংশ নেতাই বাংলাদেশত গণতান্ত্ৰিকভাৱে আৰম্ভ হোৱা আন্দোলনতো পৰৱৰ্তী সময়ত হিংসা ৰূপ ধাৰণ কৰিছে বাংলাদেশৰ কট্টৰপন্থী ইছলামী সংগঠন জামাতি ইছলামীৰ সমৰ্থন থকাৰ দাবী কৰিছে পাকিস্তানৰ বাংলাদেশস্থিত উচ্চযুক্ত কাৰ্যালয়ৰ সৈতে জামাতি ইছলামী ছাত্ৰ সংগঠনৰ যোগাযোগ থকাৰ অভিযোগ আছে আৰু এই অভিযোগ উত্থাপন কৰিছে শ্বেখ হাসিনাই বাংলাদেশৰ বৰ্তমানৰ পৰিস্থিতিৰ সৈতে পাকিস্তানৰো হাত থকাৰ সন্দেহ কিয়নো বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেশ্যনেল পাৰ্টীৰ সৈতে জামাতি ইছলামী গোটৰ লগতে কেইবাটাও কট্টৰপন্থী সংগঠনৰ সম্পৰ্ক আছে যাৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ আন্দোলনত আৱামী লীগৰ বিৰুদ্ধে উদগনি যোগোৱাৰো সন্দেহ কৰা হৈছে বাংলাদেশ ভ্ৰমণ বাতিল কৰিবলৈ আহ্বান জনাইছে মাৰ্কিন কৰ্তৃপক্ষৰ আমেৰিকাৰ চৰকাৰে দেশখনৰ নাগৰিকক সম্প্ৰতি বাংলাদেশত চলি থকা হিংসাত্মক ঘটনাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশলৈ নাযাবলৈ জনাইছে আহ্বান ত্ৰিপুৰা ভাৰত বাংলাদেশ সীমান্তত বি এছ এফৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে শেহতীয়াকৈ বাংলাদেশত চলি থকা হিংসা জৰ্জৰ পৰিস্থিতিৰ বাবে সম্পূৰ্ণভাৱে চীল কৰি দিয়া হৈছে ভাৰত বাংলাদেশ সীমান্ত গুৱাহাটীত চি এম ভিজিলেঞ্চৰ অভিযান মঙলবাৰে বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথৰ ঘৰত চলিছে অভিযান আই বৰ্ভীভূত সম্পত্তিৰ গোচৰত এই অভিযান চলোৱা হৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত গোচৰ ৰুজু কৰিছিল চি এম ভিজিলেঞ্চে ৰুক্মিণী গাঁওস্থিত মনীষা হাই নামৰ ফ্লেটটোত চলিছে এই অভিযান ঢকুৱাখানা সাপতীয়াৰ নৃশংস হত্যাকাণ্ডৰ তদন্ত অব্যাহত আছে সোমবাৰে নিশা সুনীল গগৈৰ ঘৰত চি আই ডি আৰু ফৰেঞ্চিকৰ বিশেষজ্ঞ দলে পুনৰ চলাইছে অভিযান তদন্তকাৰী দলে তন্ন তন্নকৈ পৰীক্ষা কৰিছে বিভিন্ন আচবাব কাপোৰ কানি সকলো মঙলবাৰে পুনৰ ঢকুৱাখানা থানাত সুনীল গগৈৰ পুত্ৰ ভতিজা আৰু জেঠেৰিয়েকক সোধা পোছা কৰিছে চি আই ডিয়ে একজনৰ নিশাৰ পৰা নিৰুদ্দেশ হৈ থকা সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই আজিলৈকে আৰক্ষীয়ে এতিয়াও উদ্ধাৰ হোৱা নাই জাহাংগীৰৰ চিহ্নমুণ্ড সোণাৰীৰ সাপেখাটিৰ কানুবাৰীত অঘটন নিজৰ ছাৰ্ভিছ ৰাইফলেৰে গুলীয়াই আত্মহত্যা অসম আৰক্ষী বেটেলিয়ান পুলিন চন্দ্ৰ দাসৰ অসম অৰুণাচল আৰু নাগালেণ্ড সীমান্তৰ কানুবাৰী বাগিচাত বেটেলিয়ান কেম্পত কৰ্মৰত আছিল পুলিন চন্দ্ৰ দাস মঙলবাৰে পুৱতি নিশা আত্মহত্যা কৰে অসম আৰক্ষীৰ বেটেলিয়ানজনে ঢেকিয়াজুলিৰ মাজবাট গাঁৱত লজ্জাজনক ঘটনা বৰদেউতাকে 12 বছৰীয়া ভতিজীক চলাইছে যৌন নিৰ্যাতন লম্পট বৰদেউতাক গণেশ টিম সিনহাই ভায়েক আৰু ভাই বোৱাৰীকক কৰ্মসূত্ৰে বাহিৰত থকা সময়তে এই জঘন্য কাণ্ড সংঘটিত কৰিছে ঘটনা সন্দৰ্ভত ঢেকিয়াজুলি থানাত গোচৰ ৰুজু কৰিছে বৰ্তমান পলাতক হৈ আছে অভিযুক্ত
অপহরণকারী কবলৰ পৰা পশ্চিমবংগৰ তিনিজন লোকক উদ্ধাৰ কৰা হৈছে অৰুণাচলৰ দুৰ্গম স্থানত অসম আৰক্ষী আৰু অৰুণাচল আৰক্ষীয়ে চলোৱা যুটীয়া অভিযানত অপহরণকারী কবলৰ পৰা সুকলমে উদ্ধাৰ কৰা হৈছে লোককেইজনক আঠ দিন পূৰ্বে পশ্চিমবংগৰ জগত বল্লভপুৰ আৰক্ষী থানা অন্তৰ্গত তিনিজন লোকক প্ৰলোভনটি মাতি নিছিল অপহৰণকাৰীয়ে পাছত তিনিজনকে কৌশলেৰে অজ্ঞাত স্থানত বন্দী কৰি ৰাখিছিল ইয়াৰ পাছতে অপহৰণকাৰীয়ে অপহৃত হোৱা লোককেইজনৰ পৰা মুক্তিপণৰ বাবদ দাবী কৰিছিল ধন পাছত ভুক্তভোগী পৰিয়ালৰ লোকে অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক সমগ্ৰ অপহৰণকাণ্ডৰ বিষয়ে অৱগত কৰে আৰু লগে লগে অপহৰণকাৰীৰ বিৰুদ্ধে এক ৰণকৌশল প্ৰস্তুত কৰি অৰুণাচলৰ দুৰ্গম স্থানৰ পৰা অপহৃত হোৱা লোককেইজনক অসম আৰক্ষী অৰুণাচল আৰক্ষীৰ সহায়ত সুকলমে উদ্ধাৰ কৰে নগাঁৱত এতিয়াও মাৰ যোৱা নাই স্প্ৰে গেঙৰ সন্ত্ৰাস এইবাৰ স্প্ৰে গেঙৰ টাৰ্গেট হৈছে ই ৰিক্সা চালক জুৰিয়াত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা ই ৰিক্সা ভাড়ালৈ নি চালকক স্প্ৰে মাৰি ই ৰিক্সাসহ ধন লৈ উঠাও হয় দুৰ্বৃত্ত ইক্ৰামুল হক নামৰ লোকজনৰ ই ৰিক্সাখন জুৰিয়াৰ পৰা নগাঁৱলৈ ভাড়ালৈ নিছিল তিনিজনকৈ লোকে পিছত ৰিক্সাখনৰ সৈতে গৰাকী ইক্ৰামুল হকক স্প্ৰে মাৰি অচেতন অৱস্থাত ৰাখি নগদ ধনসহ ই ৰিক্সা লৈ পলাই যায় দুৰ্বৃত্তৰ দলটো মঙলবাৰে পুৱা পৰিয়ালৰ লোকে ইক্ৰামুলক জুৰিয়াৰ আলিনী টাঙৰিৰ পৰা অচেতন অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰায় আৰু ঘটনা সংক্ৰান্তত ভুক্তভোগীয়ে জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰে যদিও আৰক্ষীয়ে স্প্ৰে গেংটোক আটক কৰিবলৈ সক্ষম হোৱা নাই মিজোৰামৰ চিয়াহাত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে আছাম ৰাইফলছৰ অভিযানত উদ্ধাৰ হৈছে 50 লাখ টকাৰ গাঞ্জা আৰু হেৰইন জব্দকৃত হেৰইনখিনিৰ মূল্য হ'ব 1.833 কোটি টকা এই ঘটনাই চিয়াহাৰ নিউ কলনীৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে নগাঁৱৰ নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি ভোজগাঁৱৰ ডিপু বৰা নামৰ এজন যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মৃত যুৱকজনৰ নাম ডিপু বৰা ঢিং গেটৰ গুলজাৰ নামৰ এজন যুৱকে চৰম অনিয়মেৰে চলাই আহিছিল নিচামুক্তি কেন্দ্ৰটো নিচামুক্তি কেন্দ্ৰৰ পৰিচালনাৰ দায়িত্ব থকা মুছাৰফ আলী আৰু নাচিবুৰ হক নামৰ দুই যুৱকক ৰাইজে আটক কৰি চমজাইছে আৰক্ষী সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে ছচিয়েল ছাৰ্ভিচ লাইট আপ ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰটো খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল প্ৰথম আৰক্ষীৰ ওপৰত বিশ্বাস আছে তাৰ ওপৰত একচন ল'ম বুলি কৈছে আৰু তেওঁ তাক ফোন কৰি আছে এতিয়া নেক্সট পদক্ষেপ কি লয় আমাক জনাব পলাই আছে আৰু পলাই আছে সি বৰ্তমান ওপৰত প্লাজাৰ বন্ধ ফ্লেটৰ কোঠাৰ ঘটি যোৱা এই ভয়ানক আক্ৰমণ আৰু হত্যাৰ চেষ্টাৰ ঘটনাক লৈ চাঞ্চল্য অব্যাহত আছে অঞ্চলটোত গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট জন্মদিনৰ পাৰ্টিত পুৰা শক্তৰ নৃশংস কাণ্ড ৰুক্মিণী গাঁৱৰ ফ্লেটত সতীৰ্থৰ আক্ৰমণত ধৰাশায়ী সংগীত শিল্পী পিতৃৰ সন্মুখতে গুণ্ডা বাহিনীৰ আক্ৰমণত আহত সংগীত শিল্পী আকাশ নিবিড় উদীয়মান যোৰহাটৰ এগৰাকী সংগীত শিল্পী আকাশ নিবিড় বুঢ়াগোহাঁইক ভয়ংকৰ আক্ৰমণক লৈ তীব্ৰ চাঞ্চল্য গুৱাহাটীৰ ৰুক্মিণী গাঁৱত নিজৰ পিতৃৰ সন্মুখতে আকাশক লো ৰোদেৰে আক্ৰমণ কৰি ধৰাশায়ী কৰিছিল জুবিটৰ দলে মূৰত আঘাত পাইছোঁ ইয়াত আঘাত পাইছোঁ এডোখৰত ঘোচা মাৰিছে মোক তাৰপিছত মূৰত আপোনাৰ 4টা চিলাই পৰিছে ভাড়া কোঠাৰ ফ্লেটত লণ্ড ভণ্ড হৈ আছে সকলো সামগ্ৰী শনিবাৰৰ নিশাৰ পাৰ্টিৰ সামগ্ৰীও এনেদৰে পৰি ৰৈছে কোঠাটোত প্ৰথমে ৰুম ভাড়া কেন্দ্ৰ কৰি সতীৰ্থ নিবিড় খাউণ্ডেৰে বাকযুত জামুগুৰিহাটৰ পাতালচুক গাঁৱত চিলনী চোৰৰ সন্ত্ৰাস দিন দুপৰতে মটৰ চাইকেলত অহা দুই চিলনী চোৰে এগৰাকী যুৱতীৰ ডিঙিৰ পৰা থপিয়াই নিলে সোণৰ চেইন ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে জামুগুৰি থানাত দাখিল কৰিছে এজাহাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ পৰীক্ষাত মুকলিকৈ চলে নকল মৰিগাঁও ঘনকান্ত বৰুৱা কলেজৰ পৰীক্ষা হলত শিক্ষকে নকল যোগান ধৰা দৃশ্যবন্দী হৈছে চিচিটিভি কেমেৰাত মৰিগাঁও ঘনকান্ত বৰুৱা কলেজৰ কৰ্তব্যত থকা সহকাৰী অধ্যাপক
মুসাবির হোসেনে পরীক্ষার্থীক যোগান ধরেছে নকল আনকি পরীক্ষার নিরীক্ষক অহারও খবর দিয়ে শিক্ষকে এই সমগ্র দৃশ্য বন্দী হয়েছে সিসিটিভি বিধায়ক নুরুল হুদায় তরা মানহানির গোচরত নগাঁও জেলা সত্র ন্যায়াধীশের আদালতত হাজির দুলু আহমেদ তেল চুরির সঙ্গে নুরুল হুদার পুত্র নহয় নুরুল হুদাহে তেল চুরির সঙ্গে জড়িত বলে অভিযোগ করে দুলু আহমেদে ইফালে ধুবুরীর 10 লাখ ভোটত জিকি লুণ্ঠনের লাইসেন্স পাওয়া বলে রকিবুল হোসেনের কটাক্ষ করে দুলু আহমেদে জয়ী হয়ে ধুবুরীর চোরাং কাঠ বেপারীর সঙ্গে রকিবুলে সম্পর্ক গড়িছে বলে অভিযোগ করেছে আঞ্চলিক দলত থাকি সক্রিয় রাজনীতি করে যাব বলে মন্তব্য করে দুলু আহমেদে সরকারের সদ্যঘোষিত ভূমি নীতির বিরুদ্ধে প্রতিক্রিয়া সরব হয়েছে সদৌ গড়িয়া মরিয়া দেখি জাতীয় পরিষদ এই নীতিয়ে খিলঞ্জিয়া মুসলমানক ভূমিহীন অস্তিত্বহীন করব বলে মন্তব্য করে ধর্মর ভিত্তিত নহয় খিলঞ্জিয়া অখিলঞ্জিয়ার ভিত্তিত ভূমি নীতি সিদ্ধান্ত লবলে আহ্বান জানাইছে সংগঠনটি বিভিন্ন ক্ষেত্রের প্রকল্প উন্নয়ন রূপায়ণত কেন্দ্রীয় সরকারের অনুমোদন শেহতীয়াকৈ দিল্লীত কেবিনেট মন্ত্রী কেশব মহন্ত উপস্থিত হয়ে কেবাজনো কেন্দ্রীয় মন্ত্রীক সাক্ষাৎ করে বিশেষ প্রকল্প রূপায়ণের প্রস্তাব দিয়ার পিছতে কেন্দ্রই জানায় এই অনুমোদন দরঙ্গর খাদ্য বিষক্রিয়াত ঘটনা সংঘটিত হয়েছে বেজেরার দীনবন্ধু নাথ নামের এজন লোকের গৃহ প্রবেশের অনুষ্ঠানত মা প্রসাদ খায় অসুস্থ হয়ে পড়েছে 25 জনতক অধিক লোক অসুস্থ লোকসলক দুনি মহাত্মা গান্ধী আদর্শ চিকিৎসালয়ত ভর্তি করা হয়েছে অসুস্থসকলের ভিতর আছে কেবাটাও শিশু কামরূপর বেজেরাতো বুটমাহল বিষক্রিয়া প্রায় অর্ধ শতাধিক লোককে আক্রান্ত হয়েছে বুট খায় দীনবন্ধু নাথ নামের এজন লোকের ঘর আয়োজিত মাঙ্গলিক অনুষ্ঠানত বুটমা খায় অসুস্থ হয়ে পড়ে লোককেজন আক্রান্তসকলের ভিতর 5 জনক সংকটজনক অবস্থাত লোকক ভর্তি করা হয়েছে জিএফটিএসত কৃত্রিম বানত বুর গেছে ধেমাজির টাউন এম ই স্কুল এজাক বরষুণ দিলে বিদ্যালয়খনের চৌহদ শ্রেণীকোঠা সকলোতে এতিয়া পানি শৌচাগার আদি সকলোতে কৃত্রিম বান কৃত্রিম বান রোধের বিদ্যালয় কর্তৃপক্ষ ঊর্ধ্বতম কর্তৃপক্ষ বহু আবেদন নিবেদন করেও আজিলেকে নাপালে কোনো ধরনের সুফল দিল্লীর গুয়াহাটিলে অহা বিমানের যান্ত্রিক বিজুতি ইন্ডিগো 6C2289 নম্বর বিমানখন দিল্লীর লোকপ্রিয় গোপীনাথ বরদলৈ আন্তঃরাষ্ট্রীয় বিমানবন্দর অভিমুখে আহি থাকা অবস্থাতে ঘটিছে যান্ত্রিক বিজুতি বর্জার বিমানবন্দর কলমে অবতরণ করে যদিও বিমানখন রানওয়েপর কিছু আঁতরত রক্ষায় রখা হয়েছিল তামুলপুরের ভূটান সীমান্তর এন কে দরঙ্গত জল জীবন আঁচনির বিশুদ্ধ খোৱা পানি বিচারি রাইজর প্রতিবাদ পানি যোগানোর নামত ঠিকাদারে ব্যাপক অনিয়ম করার অভিযোগ কেবল পানির ট্যাঙ্কি বহুয়ায় পুরনি পানি যোগান আঁচনির পাইপেরে রাইজক লেতেরা ঘোলা পানি যোগান ধরার অভিযোগ করেছে ঠিকাদারের বিরুদ্ধে দরং আর ওদালগুড়ি জেলা সংযোগী খৈরাবাড়ির নামখলা পক্ষীপথে জলা কলা খুয়াইছে রাইজক দীর্ঘদিনের জরাজীর্ণ পথটি পুনের নির্মাণ করবলে রাইজে দাবি করেছে যদিও আজিলেকে নাপালে কোনো ধরনের সুফল শীঘ্রে জরাজীর্ণ পথটি পুনের নির্মাণের দাবি জানাইছে এজিওয়াইসিপি ওদালগুড়ি জেলা সমিতি আর রাইজর দলে বিটিআরক সুইজারল্যান্ডত পরিণত করা হব বলে কই অহা বিটিআরর প্রধান প্রমোদ বড়োক তীব্র সমালোচনা দল সংগঠনের অতি শীঘ্রে ওদালগুড়ি জেলার বিধ্বস্ত পথসমূহ পুনের নির্মাণের দাবি করেছে জাতীয়তাবাদী যুব ছাত্র পরিষদ আর রাইজর দলে শিবসাগরের জয়সাগরত 93 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হবলগীয়া বৰালিৰ শিলান্যাস করে বিধায়ক অখিল গগৈয়ে অসম মালা আঁচনির অধীনত দিশমুখ ফেরি ঘাটৰ পৰা নাজিৰা ও এন জি চিৰ তিনিআলিলৈকে নির্মাণ হবলগীয়া এই পথছোৱা 18 মাহত সম্পূর্ণ হব বলে সদরি করে অখিল গগৈয়ে জাপানিজ এনকেফেলাইটিছৰ পাছত গহপুৰত ডেংগু ৰোগৰ প্ৰাদুৰ্ভাৱ গহপুৰৰ মহকুমাৰ 5 জনকৈ লোক আক্ৰান্ত হৈছে ডেংগুত আক্ৰান্তসকল বিশেষকৈ যুৱক আৰু শিশু 3 জন সামান্য সুস্থ হৈছে যদিও আন 2 জন এতিয়াও চিকিৎসাধীন হৈ আছে গোৱালপাৰাত পুনৰ বন্যহস্তী উপদ্ৰৱ কৃষ্ণাৰ খোলাৰবৰী গাঁৱত নিশা হঠাৎ 3টা বন্যহস্তীয়ে প্ৰৱেশ কৰি উপদ্ৰৱ চলাই বন্যহস্তী উপদ্ৰৱত আত্মৰক্ষাৰ বাবে ঘৰ এৰি পলায়ন কৰিছে গৃহস্থই খেত্ৰীৰ শংকৰ গোগত বন্যহস্তী উপদ্ৰৱ পাহাৰৰ পৰা নামি অহা এটা বন্যহস্তীয়ে বিৰু গোৱালা নামৰ লোকজনৰ ঘৰত চলাই সন্ত্ৰাস আনহাতে হাতীয়ে 2টি শিশুক আক্ৰমণ কৰে যদিও প্ৰথমটো প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ গুৰুতৰভাৱে আহত 2 শিশুক চিকিৎসালয়ত ভৰ্তি কলিয়াবৰৰ শিলঘাটৰ কেন্দুপাম গাঁৱত বন্যহস্তী উপদ্ৰৱ সোমবাৰে নিশা কেন্দুপাম গাঁৱত চমৰা তাঁতি নামৰ লোকজনৰ ঘৰৰ ভাঙি বিস্তৰ ক্ষতি সাধন কৰিছে বন্যহস্তীয়ে এতিয়ালৈকে 4বাৰকৈ চমৰা তাঁতিৰ বাসগৃহত উপদ্ৰৱ চলাইছে বন্যহস্তীয়ে চামগুৰিত বন্যহস্তী উপদ্ৰৱ চামগুৰিৰ মাজৰ ৰাতি সমীপৰ এখন বাহনীত বিগত বহুদিন ধৰি অৱস্থান কৰিছে 6-7টাকৈ বন্যহস্তীয়ে খাদ্যৰ সন্ধানত বনৰীয়া হাতীকেইটাই বাহনীখনৰ পৰা দিনৰ ভাগতো ওলাই আহি অঞ্চলটোত কৰে মুক্ত বিচৰণ বন্যহস্তীৰ সন্ত্ৰাসত শংকিত হৈ পৰিছে গাঁওবাসী কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত ৰূপ কাজিৰঙাৰ হালধিবাৰী এলেকাত পথৰ মাজতে সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ পথৰ দুৰৱস্থাৰ বাবে বহু দুৰ্ঘটনা সংঘটিত হৈছে শীঘ্ৰে পথছোৱা মেৰামতিৰ দাবী কৰিছে স্থানীয় লোকে
এজাক বৰষুণতে কৃত্ৰিম বানত বুৰ গৈছে উত্তৰ গুৱাহাটী কৃত্ৰিম বানত বুৰ গল উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চল নলা নৰ্দমা বিহীন নগৰত নিৰ্মীয়মান দলঙে আনিলে আন এক প্ৰত্যাহ্বান দলঙৰ বাবে দমাই থোৱা মাটিৰ বাবে যান জুৰি বন্ধ হৈ সৃষ্টি হল কৃত্ৰিম বানৰ পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীখুলি চাহ বাগিচাৰ 7 নং লাইনত বসবাস কৰা এগৰাকী স্বামীহাৰা মহিলাৰ দুৰৱস্থা চৰকাৰী গৃহৰ পৰা বঞ্চিত বিগত 20টা বছৰে দুটা সন্তানক লগত লৈ ভঙা জুপুৰিত বাস কৰিছে এগৰাকী স্বামীহাৰা মহিলাই জল পৰিবহণৰ আধুনিকীকৰণ কেৱল আৰামৰ ক্ষেত্ৰতে নহয় যাত্ৰী বিনোদনৰ ক্ষেত্ৰতো বিভাগটোৱে লৈছে বিশেষ ব্যৱস্থা জাহাজত মিউজিক ছিষ্টেম আৰু টিভি কিন্তু পৰিহাসজনকভাৱে জাহাজৰ ভিতৰত নাই কোনো খোৱা পানী ফাৰ্ষ্ট এইড চিকিৎসা নাই শৌচালয় আৰু প্ৰস্ৰাৱগাৰৰ সুব্যৱস্থা দবকাত অমৃত বৃক্ষ আন্দোলন উপলক্ষে দবকা চিকিৎসালয় চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ দবকা পৌৰসভা আৰু নৰ্থ ইষ্ট ৰুৰেল ৱেলফেয়াৰ ছচাইটিৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বাক্সাৰ বাগানপাৰা ড্ৰেগন ফলৰ খেতিৰে স্বাৱলম্বনৰ নিৰ্দেশন দাঙি ধৰিছে গম্বৰ বৰুৱে 4 বিঘা মাটিত ড্ৰেগন ফল বেছি উপাৰ্জন কৰিছে লক্ষাধিক টকা ড্ৰেগন ফলৰ লগতে আপেল বগৰী আৰু ডালিমৰ খেতিও কৰিছে গম্বৰ বৰুৱে কামৰূপ জিলাৰ পূব বংশৰ আলবৈ পাহাৰ দাঁতিত আলবৈ ৰণ স্মৃতি দিৱস উদযাপন সোমবাৰে নিশা আলবৈ ৰণস্মৃতি সুৰক্ষা সমিতিয়ে ঐতিহাসিক আহোম আৰু মোগলৰ মাজত হোৱা আলবৈ ৰণত প্ৰাণ ত্যাগ কৰা অসমীয়া সৈন্যৰ স্মৃতিত 10,000 বন্তি জ্বলাই এই দিৱস উদযাপন কৰে নিজ প্ৰতিভাৰে উজ্বলিছে মেৰাপানীৰ 3 নং তৰাণীৰ বলিৰ শইকীয়া ভাওনাৰ সংলাপৰ পৰা আৰম্ভ কৰি দিহানাম বিয়ানাম পুৰুষ মহিলা উভয়ৰে কণ্ঠত গীত গাই সমাদৰ লাভ কৰিছে বলিৰ শইকীয়াই ইতিমধ্যে ছচিয়েল মিডিয়াতো জনপ্ৰিয় হৈ পৰিছে প্ৰতিভা সম্পন্ন যুৱকজন ফিজিৰ সভাত উপস্থিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু সোমবাৰে নিশা ফিজিৰ সভাত উপস্থিত হয় ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী সভাৰ বিমানবন্দৰত ফিজি প্ৰধানমন্ত্ৰী চিটিভেনি ৰামুকাইক ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক জনায় উষ্ম আদৰণি 6-দিনীয়া ভ্ৰমণসূচীৰে 3খন দেশ ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ফিজি ভ্ৰমণ সামৰি নিউজিলেণ্ড আৰু তিমুৰ লেষ্টা দেশো ভ্ৰমণ কৰিব ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীয়ে উত্তৰ প্ৰদেশৰ বাৰাণসীত হঠাৎ ভাগি পৰিল এটা আৱাসিক ঘৰ ধ্বংসস্তূপত পৰিণত হোৱা আৱাসিক ঘৰটোৰ পৰা এগৰাকী মহিলাক মৃত অৱস্থাত উদ্ধাৰ কৰাৰ লগতে 8জনকৈ লোকক আহত অৱস্থাত উদ্ধাৰ কৰিছে আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কাশী বিশ্বনাথ মন্দিৰৰ সমীপতে সংঘটিত হৈছে এই ঘটনাটো ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ বিনোদ কাম্বালীৰ অসুস্থতাৰ এক ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে মুম্বাইৰ ৰাজপথত হঠাৎ নিজৰ ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰি পথচাৰীৰ সহায় লোৱা দেখা গ'ল ভিডিঅ'টোত হৃদৰোগত আক্ৰান্ত প্ৰাক্তন বেটছমেনজন বশিষ্ঠস্থিত দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত হাত ধোৱা টেপ আৰু খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে জে চি আই নামৰ সংস্থাটোৱে এই ব্যৱস্থা কৰিছে জে চি আই সংস্থাটোৰ প্ৰথম কাৰ্যসূচী হিচাপে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে মঙলদৈত বাৰে ৰহণীয়াই সাংস্কৃতিক গোষ্ঠী অসমৰ উদ্যোগত 24 সংখ্যক সুৰৰ এদিন অনুষ্ঠান আৰু এই অনুষ্ঠানত অসমৰ বিভিন্ন জিলাৰ প্ৰায় 60গৰাকী প্ৰতিযোগীয়ে কৰিছে অংশগ্ৰহণ প্ৰতিযোগিতাৰ অন্তত নলবাৰীৰ অনুৰাগ কলিতাই শ্ৰেষ্ঠ স্থান লাভ কৰিছে তেজপুৰ মহাবিদ্যালয়ত হীৰক জয়ন্তী পালন কৰা হৈছে সোমবাৰ আৰু মঙলবাৰে দুদিনীয়া কাৰ্যসূচীৰে মহাবিদ্যালয়খনত হীৰক জয়ন্তী পালন কৰা হৈছে সোমবাৰে হীৰক জয়ন্তী উপলক্ষে পুৱা পতাকা উত্তোলনৰ পিছত মহাবিদ্যালয়খনৰ পৰা চহৰৰ মাছ মজিয়াৰ এক বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় বৰজাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ পালন কৰা হৈছে অসামৰিক বিমান নিৰাপত্তা ব্যুৰ' আৰু কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনীৰ সহযোগত 11 আগষ্টলৈ পালন কৰা হ'ব বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ আই টি আই দুবছৰীয়া পাঠ্যক্ৰমৰ জৰিয়তে শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা বিভাগে অনুযায়ী হোৱা দুবছৰীয়া পাঠ্যক্ৰমত অভিজ্ঞতাপূৰ্ণ প্ৰশিক্ষকৰ জৰিয়তে পাঠদান প্ৰদান কৰা হৈছে লগতে আই টি আইৰ পৰা দুবছৰীয়া ইঞ্জিনিয়াৰ বিষয়ৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা কৰা হৈছে নগাঁৱৰ শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি 7দিনীয়া কাৰ্যসূচীৰে হাতীচুং মৌজাৰ চমুৱা গাঁৱত শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত চিত্ৰকলা খোল নৃত্য আৰু দিহা নামৰ কৰ্মশালা অনুষ্ঠিত হয় আৰ্য বিদ্যাপীঠ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সম্পন্ন দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে বিদ্যালয় চৌহদত অনুষ্ঠিত হয় প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সভাত বিদ্যালয়খনৰ উন্নয়ন সন্দৰ্ভতো আলোচনা কৰা হয় হাজোৰ দমদমাত ফুটবলৰ মহাৰণ হাজোৰ মহকুমাৰ ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হয় ফুটবল টুৰ্ণামেণ্ট কিৰণ স্পৰ্টছ একাডেমী বংশৰ আৰু বৰম্বৈ ফুটবল একাডেমীৰ মাজত অনুষ্ঠিত খেলখনত বৰম্বৈ ফুটবল একাডেমীয়ে ট্ৰাই পিকাৰৰ পদ্ধতিত 6-4 গ'লত বিজয়ী হয় বোকাঘাটৰ অগৰাতলিত শোকাবহ ঘটনা বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে এজন যুৱকৰ খেতিপথাৰত থকা পানীৰ পাম্পত বিদ্যুৎ সংযোগ কৰোঁতে এই ঘটনাটো সংঘটিত হৈছে মৃত যুৱকজন বোকাঘাটৰ আমটেঙাৰ হৰেশ্বৰ চিন্তে
ৰকিবুল হুদাক এদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে এদিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে কলিয়াবৰ মহকুমা ন্যায়িক আদালতৰ এই নিৰ্দেশ ৰকিবুলক দুদিনৰ আৰক্ষীৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে এদিনৰ বাবেহে আৰক্ষীৰ আবেদন গ্ৰাহ্য কৰিছে আদালতে মঙলবাৰে পুনৰ আদালতত হাজিৰ হবলৈ নিৰ্দেশ দিছে আদালতে ভাৰতীয় মহিলা ফুটবল দলৰ খেলুৱৈ তৰালি মিলিক স্বগৃহত সম্বৰ্ধনা ভাৰতীয় মহিলা দলটোক প্ৰতিনিধিত্ব কৰা ডিব্ৰুগড়ৰ একমাত্ৰ প্ৰতিনিধি তৰালি মিলিক টিংখাঙৰ চৰাইহাবি মিচিংগাঁৱত উষ্ম আদৰণি জনালে জনগোষ্ঠীয় দল সংগঠনে ভাৰতীয় শ্বেয়াৰ বজাৰত পতন অভিলেখ গঢ়ি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ দিনটোক লৈ হ্ৰাস পাইছে ভাৰতীয় শ্বেয়াৰ বজাৰৰ সূচাংক বম্বে ষ্টক এক্সচেঞ্জৰ সূচাংক ছেনছেক্সে 2600 পইণ্টৰো অধিক পতনেৰে ৰচিছে অভিলেখ একে সময়তে ভাৰতীয় টকাৰ মূল্য আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম 83.80 হ্ৰাস পাইছে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰ পতন ঘটিছে মূলতঃ আমেৰিকান অৰ্থনীতিৰ পতনৰ আশংকাতে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতন ঘটিছে আমেৰিকাত নিয়োগ সুযোগ হ্ৰাস তথা নিবনুৱাৰ সংখ্যা 4.3% বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰভাৱ আনিছে একে সময়তে মধ্যপ্ৰাচ্যত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতায়ো শ্বেয়াৰ বজাৰৰ সূচাংকত প্ৰভাৱ পেলাইছে জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেও ভাৰতীয় শ্বেয়াৰ বজাৰৰ পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে জাপানৰ শ্বেয়াৰ বজাৰৰ নিকে সোমবাৰে পুৱা 4% পতনেৰে আৰম্ভ হৈছে একেদৰে অভাৰভেলু হৈ থকা প্ৰতিৰক্ষা ৰেলৱে ছেক্টৰৰ বিভিন্ন শ্বেয়াৰো এতিয়া ছেলিং প্ৰেছাৰ আহিছে মূলতঃ ভাৰতীয় বজাৰত প্ৰভুত্ব ঘটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগৰ বজাৰতো নেতিবাচক প্ৰভাৱ পেলাইছে ভাৰতীয় শ্বেয়াৰ বজাৰত সোমবাৰৰ দিনটোত মূলতঃ মাৰুতি সুজুকি টাটা মটৰ্ছ হিন্দালকা টাইটান টাটা ষ্টীলৰ শ্বেয়াৰৰ পতন ঘটাৰ বিপৰীতে এপ'লো হস্পিটেল ছান ফাৰ্মাৰ শ্বেয়াৰৰ উত্থান ঘটিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ব্যতিক্ৰমী পদক্ষেপ ৰাজ্যখনৰ জনতাৰ অভাৱ অভিযোগ শুনিবৰ বাবে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখপুৰত জনতা দৰ্শন নামেৰে এক কাৰ্যসূচী গ্ৰহণ কৰিছে এই অনুষ্ঠানত ৰাজ্যখনৰ বহু লোকে মুখ্যমন্ত্ৰীক পোনপটীয়াকৈ সাক্ষাৎ কৰি নিজৰ অভাৱ অভিযোগ ব্যক্ত কৰিছে আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ